মেডিকেল কলেজৰ কেইটামান সমস্যা আছে সেইটোও মই তেখেতৰ পৰা জানিব পৰিপূৰক নম্বৰ ওৱান কনষ্ট্ৰাকশ্যন কলেজ বিল্ডিং ইনকমপ্লেট নম্বৰ টু আই মেজৰ অ টি ইকুইপমেণ্ট নট এভেইলেবল থ্ৰী মডুলাৰ অ টি ইনকমপ্লে চাৰি ইনকমপ্লেট বইজ এণ্ড গাৰ্লছ হোষ্টেল ফাইভ ন' পেইং কেবিন বিল্ডিং ছিক্স কলেজ অডিটৰিয়াম ইনকমপ্লিট ছেভেন ড্ৰেইনেজ চিষ্টেম এণ্ড ৱাটাৰ লগিং প্ৰব্লেম স্পেচিয়েলি ডিউৰিং ৰেইনি ছিজন কাৰণ বৰষুণ দিলে ফ্লাড আহিলে বিল্ডিংটোৱে সোমাই যায় গতিকে এই ব্যৱস্থা আপুনি উত্তৰ দিবলৈ মাননীয় অধ্যক্ষ মহোদয় কেইটামান বিষয় তেখেতে উল্লেখ কৰিছে অতি প্ৰয়োজনীয় বিষয় এই মেডিকেল কলেজখন যেতিয়া নিৰ্মাণ কৰিছিল নিৰ্মাণ কৰাৰ সময়ত তাত হয়তো পাহাৰীয়া ঠাই অলপ তলত এইখন দ ঠাইত নিৰ্মাণ হৈছিল ইয়াৰ পানীটো ওলাই যাবৰ কাৰণে এবাৰ ব্যৱস্থা কৰা হ'ল সেই ব্যৱস্থাৰে পানীটো ওলাই যোৱা নহ'ল তাৰপিছত আমি গুৱাহাটী আই আই টিক ইয়াৰ দায়িত্ব দিলোঁ টেকন'লজিৰ কাৰণে আই আই টিয়ে এই গোটেই প্লেন প্লেনটো মানে তাৰ পৰিকল্পনাটো কৰি দিছে তাৰ পানীটো কেনেকৈ উলিয়াই নিব পৰা যাব গতিকে অলপ উচ্চ পৰ্যায়ৰ টেকন'লজি আমি ব্যৱহাৰ কৰিবলৈ গৈ আই আই টিক ইয়াৰ দায়িত্ব দিছোঁ পি ডব্লিউ ডিৰ উপৰিও গতিকে আই আই টিৰ যিখিনি ব্যৱস্থা সেই ব্যৱস্থাৰে আমাৰ ইয়াৰ পানী ওলাই যোৱাৰ যিটো টেকন'লজি সেইটো কথা তেখেতসকলে ঠিক কৰিবলৈ গৈছে আৰু বাকীকেইটা যিকেইটা কথা কৈছে আমাৰ নিৰ্মাণৰ ক্ষেত্ৰত আটাইকেইটা নিৰ্মাণ কাৰ্য সম্পূৰ্ণ হোৱাৰ পথত তাৰ উপৰিও মই কৈ দিওঁ যে পাব্লিক হেল্থৰ জৰিয়তে আমি পানীৰ যিটো পৰিশোধন কৰি পানী তাত ব্যৱহাৰ কৰিব লাগে সেই পানীৰ ক্ষেত্ৰতো তেওঁলোকে কাম আৰম্ভ কৰিছে ইলেক্ট্ৰিকেল ছাব ষ্টেচন নাছিল আছিলে মানে সম্পূৰ্ণ হোৱা নাছিল সেইটো সম্পূৰ্ণ হৈছে তাৰপিছত যিখিনি হোষ্টেল ছাত্ৰ ছাত্ৰীৰে হওক টিচাৰে হওক সেইখিনি অলপ আমি ওপৰলৈ বনাইছোঁ য'ত পানীৰ প্ৰ প্ৰব্লেমটো তেকেইটা কোৱা ধৰণে নাই মানে নহ'ব সেই সেইখিনি ইতিমধ্যে আমি নিৰ্মাণ হৈ আছে আমি লাহে লাহে আমি এলট কৰিম তাৰপিছত আৰু তাত আমাৰ ইয়াৰ উপৰিও ৰিহেবিলেট এটা চেণ্টাৰ ড্ৰাগছৰ কাৰণে সেইখিনি আমি নিৰ্মাণ কৰা হৈছে পুলিচৰ আউটপোষ্টৰ ক্ষেত্ৰত মানে তাতে নিৰ্মাণ কৰা হৈছে গতিকে এই গোটেইখিনি আমি ব্যৱস্থা আমি লোৱা হৈছে তেখেতসকল সন্মানীয় বিধায়ক তাৰ আমাৰ কাউঞ্চিল সকলোৱে এইখিনিত সহায় সহায় সহযোগিতা কৰিছে এতিয়া তাতোকৈ মই এটা তেখেতসকলক ভাল খবৰ দিছোঁ যে ডিফুৰ লগত এখন ছুপাৰ স্পেচিয়েলিটি হস্পিটেল আমি নিৰ্মাণ কৰিবলৈ ইতিমধ্যে সিদ্ধান্ত লৈছোঁ ধন্যবাদ যেনেকৈ গুৱাহাটী মেডিকেল কলেজত ছুপাৰ স্পেচিয়েলিটি হস্পিটেল আছে ডিফু মেডিকেল কলেজতো এখন ছুপাৰ স্পেচিয়েলিটি ধন্যবাদ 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 কুৱেশ্যন নাম্বাৰ ওৱান এইটি ওৱান ৰমাকান্ত দেউৰী এবচেণ্ট কুৱেশ্যন নাম্বাৰ ওৱান এইটি টু বিদ্যাসিং ইংলি অধ্যক্ষ মহোদয় উত্তৰ সদনৰ মৰ্যাদা হৈছে অধ্যক্ষ মহোদয় মোৰ প্ৰশ্নৰ উত্তৰত মাননীয় মন্ত্ৰী ডাঙৰীয়াক উত্তৰ দিয়াটো ভাল লাগিছে বিশেষকৈ কাৰ্বি আংলং জিলাৰ সদৰ চহৰৰ স্থাপনত মেডিকেল কলেজখন কি কি বিভাগ খোলা হৈছে এইটো ভালদৰে স্পষ্টভাৱে দিয়াৰ কাৰণে ভাল হৈছে তেনেকৈ ধৰক এনাটমি এনাচাইচিয়'লজি বায়'কেমেষ্ট্ৰি কমিউনিটি মেডিচিন মেডিচিন ডেন্ট্ৰি ডামৰ্টলজি ই এন টি ফৰেঞ্চিক মেডিচিন মেডিচিন আৰু মাইক্ৰবায়লজি অ' বি এছ টি এণ্ড গাইনলজি এই বিভাগ খোলাৰ কাৰণেই ৰাইজে সঁচাকৈ সন্তুষ্ট হৈছে আৰু এইটোৱে এটা হিষ্টৰি যে পাহাৰত মেডিকেল কলেজ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা বলিষ্ঠ পদক্ষেপৰ কাৰণে কৰাৰ কাৰণে অশেষ ধন্যবাদ জ্ঞাপন কৰিছে আৰু দ্বিতীয় প্ৰশ্ন যিটো কৰিছে ডক্টৰ ক'ত ক'ত ডিপাৰ্টমেণ্টত দিয়া হৈছে এইটোও দিয়া হৈছে এইটো ভাল লাগিছে আৰু এই ডাক্টৰবিলাকৰ ভিতৰত কাৰ্বি ল'ৰা আৰু ছোৱালী ডক্টৰ তেই তেইছজনমান আছে যেনেকৈ ধৰক প্ৰফেচাৰো হৈছে আমাৰ পিনপো তেৰণ মেডিচিন আমাৰ ধৰম সিং তেৰণ আদি কৰি তেইছজন তেওঁলোকে মানে কি যোগদান কৰাৰ কাৰণে আমাৰ কাৰণে এইটো খুব ভাল হৈছে আৰু কিন্তু অধ্যক্ষ মুহূৰ্তত ডিপাৰ্টমেণ্টৰ এটা হেলে এতিয়ালৈকে এপইণ্টমেণ্ট দিয়া নাই বিশেষকৈ ৰেডিঅ' থেৰাপি ৰেডিঅ' থেৰাপি প্ৰফেচৰ ওৱান এইটো দিয়া হোৱা নাই আৰু তাৰপিছত এছিয়েট প্ৰফেচৰ ওৱান খালী হৈ আছে দিয়া নাই আৰু তাৰপিছত ডেমনষ্ট্ৰেটৰ ৰেজিষ্টাৰ তিনি তাৰপিছত এচিষ্টেণ্ট প্ৰফেচৰ দুইটা এইটো মই মন্ত্ৰী মহোদয়ৰ পৰা জানিব বিচাৰিছোঁ যে এইটো কেতিয়া হ'ব দিব মাননীয় অধ্যক্ষ মহোদয় দুই চাৰিটা পষ্ট খালী আছে সেইটো আমি প্ৰম'শ্যনৰ জৰিয়তে এই পালি থকা পদসমূহ পূৰণ কৰিবলৈ চেষ্টা কৰি আছোঁ আৰু যিটো ডেমনষ্ট্ৰেটৰ কথা কৈছে এই ক্ষেত্ৰত আমি কেইটামান বিভাগৰ বিশেষকৈ বেচিক ছাইন্সৰ মানে এনাটমি হওক ফিজিঅলজি হওক এইখিনিত পি জি পি জি কৰা ষ্টুডেণ্ট খুব কম পাই আছোঁ গতিকে ইয়াত আমি এটা নতুন প্লেন কৰিছোঁ আমি এন এম চিও আমাক পাৰ্মিশ্যন দিছে সেইটো হৈছে টিউটৰ হিচাপে আমি সেইবিলাকত দিয়াৰ কাৰণে এটা প্লেন কৰিছোঁ হয়তো এই বছৰৰ পৰা আমি এইখিনি আগবাঢ়িব পাৰিম তেতিয়া বৰ বেছি খালী পথ নহ'ব আৰু এতিয়া আমি প্ৰম'শ্যন দি যি চাৰি দুই চাৰি পোষ্ট আছে খালী আছে সেইখিনি আমি পূৰণ কৰিবলৈ চেষ্টা কৰিছোঁ তথাপিও আমি এটা ৰেচিঅ' চাইছোঁ যাতে তাত কোনো ধৰণৰ যিখিনি আছে ধৰক মানে এচিছেণ্ট প্ৰফেচাৰৰ পৰা ৰেজিষ্ট্ৰাৰৰ পৰা এচিষ্টেণ্ট প্ৰফেচাৰ এছ'চিয়েট প্ৰফেচাৰ প্ৰফেচাৰ চব মিলাই ইয়াত যাতে অন্তত এটা কথা গেপ নাথাকে এইটো ঠিক কৰিছোঁ আৰু আমি এতিয়া ইতিমধ্যে আমি পাঁচশ ছাব্বিছটা পষ্টৰ কাৰণে ফিল আপ কৰিবৰ কাৰণে অলৰেডি আমি আমাৰ যি এম এছ আৰ বি ব'ৰ্ড বোৰ্ডক আমি ইতিমধ্যে প্ৰক্ৰিয়া আৰম্ভ কৰিবলৈ দায়িত্ব দিছোঁ